Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো হ'ব ক্লাস 10 ৰ chapter number 10 The Other Side of Zero fifth number lesson to যোনটো হৈছে the token model। তো আমাৰ এটো হৈছে first topic lesson number 5 ৰ যোনটো হৈছে adding with integer chips। তো যেহেতু এটো হৈছে আমাৰ এটা ভিডিও সেশন আৰু ভিডিওটো চাম আৰু আমি step by step শিকিবলৈ চেষ্টা কৰিম। So let us begin. Let's say I wanted to figure out what -2 plus -4 is equal to. There are a bunch of তো আমাৰ এটা প্ৰবলেম আছে ঠিক আছে প্ৰবলেমটো হৈছে আমি -2ক এড কৰিব বিচাৰিছো -4 ৰ লগত ঠিক আছে তো এটোটো অলৰেডি আমি শিকিয়ে থৈছো -2 আৰু -4ক আমি ইজিলি নাম্বাৰ লাইনত এড কৰিব পাৰো বাট আমি এটা নতুন টেকনিক ইউজ কৰিম আজি এটো কাৰণ এটা বহুত ধৰণৰ টেকনিক আছে তো আমাৰ আজি যোনটো টেকনিক হৈছে আমি ইয়াতে চিপছ ইউজ কৰি পেলাই ইয়াতে আমি এড কৰিবলৈ শিকিম ইয়াতে কিন্তু সেই আংকুল চিপছৰ বা এটো খোৱা চিপছৰ কথা কোৱা নাই ways of thinking about them, but what we're going to do in this video is think about it using something called integer chips. So with integer chips, if I have a chip that looks like this, a positive sign with a circle around it, that is equal to a positive 1, and if I have a negative sign with a circle around it, that's a negative integer chip, and that's equal to -1. And of course, তো ইয়াতে আমি কি কৰিম আমি ইয়াতে ইউজ কৰিম integer chips special type of chips হয় ঠিক আছে integer chips ঠিক আছে integer chips তো জাস্ট এটা নাম দিছে মানে বুজি পাবলৈ ইজি হ'ব তো আমি ইয়াতে কি কৰিম দুটা সাৰ্কেল লম তো এটা সাৰ্কেলত আমি প্লাস লিখি দিম আৰু এটা সাৰ্কেলত আমি মাইনাস লিখি দিম তো যদি আমি এটা চিপ লওঁ তো এই এটা চিপৰ মিনিং হৈছে আমি প্লাস মান কৈ আছো আৰু যদি এটা এনেকা এটা চিপ লৈছো যত মাইনাস সিম্বলটো লাগি আছে তো এটো হৈ যাব আমাৰ -1 তাৰ মানে যদি দুটা চিপ থাকে তো হেতু হৈ যাব +2 আৰু দুটা মাইনাস চিপ থাকিলে আমাৰ হৈ যাব -2 Of course, if I have exactly one positive integer chip and one negative integer chip, well, then they're going to cancel out because +1 plus -1 is, of course, equal to 0. তো আমি এটা বস্তু শিকিছিলো কনসেপ্ট এটা যদি আমি এটা নাম্বার লওঁ আৰু সেই নাম্বাৰটো তাৰ এডিটিভ ইনভাৰ্সৰ লগত যদি আমি এড কৰি দিওঁ যেনেকৈ 1 ৰ অপজিটটো কি হৈছে -1 সেইকাৰণে এটো এডিটিভ ইনভাৰ্স বুলি কোৱা হয় তেনেহলে ইয়াৰ আনসাৰটো আহিব 0 ইন আদাৰ ওয়াৰ্ডছ আমাৰ তাত যদি এটা পজিটিভ ইন্টিজাৰ চিপ থাকে আৰু এটা নেগেটিভ ইন্টিজাৰ চিপ থাকে তো ইহত দুটাৰ এফেক্টটো কি হৈ যাব কেনসেল হৈ যাব তো ইয়াতে একো নাথাকিব এটো সিম্পলি আমাক দিব 0 So let's use that to figure out this and several other problems. So -2, how can I represent that with integer chips? Well, that's going to be 2 of these negative integer chips. So -1 and then -2. তো আমি কি কৰিম নেগেটিভ এই ইন্টিজাৰ চিপছ খিনি ইউজ কৰি পেলাই আমি এই এডিশনটো কৰিম -2 + -4 তো যেহেতু -2 আছে তো -2 মিনিংটো কি হৈ গ'ল আমাৰ তাত দুটা চিপছ থাকিব আৰু দুটাৰে সাইনটো কি থাকিব নেগেটিভ থাকিব তো আমি দুটা চিপ লৈ ললো And then -4 is going to be 4 of these negative integer chips. So -1, -2, -3, and -4. ঠিক তেনেকৈ ইয়াতে -4 আছে তো -4 কাৰণে আমি কি কৰিম চাৰিটা এনেকৈ নেগেটিভ চিপছ লম তো ইয়াতে আমি চাৰিটা নেগেটিভ চিপছ লৈ ললো So now, how many total negative integer chips do I have? I have 1, 2, 3, 4, 5, 6. So that's going to be 6 negative integer chips or -6. তো একেবাৰে সিম্পল এতিয়া আমি কি কৰিম গোটেইখিনি কাউন্ট কৰি ললে হল যেহেতু আমি ইয়াতে প্লাস কৰি আছো প্লাস কৰা মানে আমি গোটেইখিনি এড কৰি কাউন্ট কৰি আছো সো 1 2 3 4 5 6 6 আহিছে তো আমি 6 লিখিম বাট যেহেতু গোটেইখিনি নেগেটিভ হয় তো একাৰণে আমি -6 বুলি কম তো তাৰ মানে -2 আৰু -4 যদি আমি এড কৰো তেনেহলে আমি পাই যাও -6 Let's do another example. Let's say I now have +7 plus -6. How can I represent this with integer chips? তো এবাৰ আমাক এটা নেক্সট প্ৰবলেম দিছে যোনটো হৈছে 7 এইটোক আমি এড কৰিব লাগিব -6 লগত আৰু আমাক এড কিহেৰে কৰিব দিছে ইন্টিজাৰ চিপছ ইউজ কৰি পেলাই এড কৰিব দিছে This video and think about it. Well, +7, you could view that as 7 of these positive integer chips. So 1, 2, 3, 4, 5, 6, and 7. তো আমি প্ৰথমটোৰে আহিছে ফাৰ্স্ট নাম্বাৰটো দি আছে 7 আৰু এটো হৈছে এটা পজিটিভ 7 বিকজ ফ্ৰন্টত যদি একো লিখা নাই তো এটো অটোমেটিক্যালি আমি পজিটিভ লিখা মাৰিলো তো 7 আছে তো তাৰমানে আমি কি কৰিম সাতটা পজিটিভ ইন্টিজাৰ চিপছ লম তো আমি ড্ৰ কৰি লম তো এটা দুটা তিনটা চাৰিটা পাঁচটা ছয়টা আৰু এগুলো হ'ব গ'ল সাতটা ঠিক আছে নেক্সট আছে আমাৰ ইয়াতে -6 তো -6 ৰ কাৰণে আমি কি কৰিব লাগিব ছটা নেগেটিভ চিপছ ল'ব লাগিব 1 2 3 4 5
and 6 ঠিক আছে And then negative 6, you can represent that as 6 of these negative integer chips. So we have negative 1, negative 2, negative 3, negative 4, negative 5, and negative 6. Now, we can use the fact that every positive integer, if you have a positive and a negative integer chip, well, positive 1 plus negative 1 is going to be equal to 0, so they cancel out. So those cancel. Those also add up to 0. Those also add up to 0. Those also add up to 0. Those add up to 0. Those add up to 0. So you have a bunch of zeros and then a positive 1. So all you're left with is a positive 1 here. So that's going to be equal to 1. একেবাৰে সিম্পল হয় তো আমি তো অলৰেডি কৈ থৈছোঁ এটা পজিটিভ চিপ আৰু এটা নেগেটিভ চিপ যেতিয়া মিক্স হ'ব তেতিয়া আমাক দিব 0 তাৰমানে এই দুটাই হৈ যাব 0 a প্লাছ মাইনাছ 0 তো এনেকৈ গোটেইখিনিক আমি কেঞ্চেল কৰি দিব পাৰিম বাট আমাৰ তাত এটা বাচি থাকিব যোনটো বাচি গ'ল সেইটোৱে হৈ যাব আমাৰ ফাইনেল আনচাৰ যিহেতু এটা প্লাছ চিপ এটা বাচি গ'ল তো এইটো কম আমি +1 বা চিম্পলি 1 বুলি কৈ দিম তো তাৰমানে 7ৰ লগত আমি যদি -6 এড কৰি দিওঁ আমাৰ আনচাৰ আহিব 1 Let's do another example. It's really helpful to see these different scenarios. Negative 5 plus 5. You might already suspect what that is and pause that video. Actually, try to represent it with integer chips. Well, the next question to amak dise -5 plus 5 আমি তো যদি অলৰেডি জানো ইয়াৰ আনসাৰটো কি হ'ব ইয়াৰ আনসাৰটো চকুমুটি আমি ক'ব পাৰিম 0 আহিব যেতিয়া আমি এটা নাম্বাৰ ল'ম যেনেকৈ এটা -5 হয় আৰু ইয়াৰ অপজিটটো কি হ'ব -5 ৰ অপজিটটো +5 হ'ব তো -5 আৰু তাৰ অপজিটৰ লগত যদি আমি সাম কৰি দিওঁ তেনেহ'লে আমাৰ আনসাৰ 0 আহিব বাট আমি কি কৰিম এইটো এই ইন্টিজাৰ চিপছৰে বস্তুটো বুজিবলৈ চেষ্টা কৰিম তো প্ৰথম -5 যদি লওঁ তেনেহ'লে আমি কি কৰিব লাগিব পাঁচটা নেগেটিভ চিপছ ল'ব লাগিব 1 2 3 4 and 5 and then a +5 ৰ কাৰণে আমি পাঁচটা পজিটিভ চিপছ ল'ম ইয়াতে পাঁচটা হৈ গ'ল তো 1 2 3 4 and 5 এটা ক্লিয়াৰলি দেখাই পাইছো যে a মাইনাছ আৰু a প্লাছ গ'ল মাইনাছ আৰু প্লাছ গ'ল a মাইনাছ a প্লাছ a মাইনাছ a প্লাছ a মাইনাছ a প্লাছ তো এটা মাইনাছ আৰু এটা প্লাছ যাব তো কি থাকিল একো এটো নাথাকিল তাৰ মানে 0 হৈ গ'ল ইয়াৰ আনসাৰটো -5, that's 5 of these negative integer chips. So that's 5 right there. And then positive 5 would be 5 of the positive integer chips. 1, 2, 3, 4, 5. And what's going to happen here? Well, those add up to 0, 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 those add up to 0. So you're just adding a bunch of zeros, which is, of course, going to give you a big 0. Last but not least, let's add 3 and -8, and let's represent that again with integer chips. তো এবাৰ আমাক দিছে 3 plus -8 তো এইটোৰ আনসাৰ উলিয়াব লাগে আৰু আমি কি কৰিম এইটো আমি ইন্টিজাৰ চিপছ ইউজ কৰিম ঠিক আছে ভেৰি সিম্পল প্ৰবলেম তো প্ৰথম দিয়া আছে +3 তো তাৰমানে আমি কি লাগিব তিনটা ল'ব লাগিব আমাৰ পজিটিভ ইন্টিজাৰ চিপছ তো আমি তিনটা এনেকা লৈ ল'লো সাৰ্কেল ভিতৰত প্লাছ আঁকি দিলো নেক্সট আছে আমাৰ -8 তো -8 মানে আমাৰ কি ল'ব 8টা ল'ব লাগিব 8টা আমি নেগেটিভ চিপছ ল'ব লাগিব তো এইটো হৈ গ'ল 4টা 5টা 6টা 7টা 8টা যেহেতু এড কৰিছো গোটেইখিনিক আমি কম্বাইন কৰি দিম তো ইয়াতে a প্লাছ আৰু a মাইনাছ গুচি গ'ল a প্লাছ আৰু a মাইনাছ গুচি গ'ল প্লাছ আৰু মাইনাছ গুচি গ'ল কি থাকি গ'ল 1 2 3 4 5 পাঁচটা থাকি গ'ল আৰু পাঁচটাই যেহেতু নেগেটিভ হয় তো আমাৰ আনসাৰ হৈ যাব -5 So positive 3 is 1, 2, 3 positive integer chips. -8 is, let's see, 1, 2, 3, 4, 5, 6, 7, 8 of these negative integer chips. And these cancel, let me scratch that out a little bit better. Those cancel, and those cancel. So you have 0 plus 0 plus 0 plus what do you have left over? 5 of these negative integer chips. 5 negative integer chips, that's going to be equal to -5. And we're done. তো এইটো আছিল আমাৰ আজিৰ সেশনটো য'ত আমি এডিশন কৰিলো সাবট্ৰাকশন কৰিলো আমি একচুয়ালি ইন্টিজাৰ চিপছৰ কনসেপ্টত আহিলো তো ইন্টিজাৰ চিপছৰ কনসেপ্টত এইটো হ'ল ভেৰি সিম্পল হয় যদি আমাৰ এটা সাৰ্কুলৰ ভিতৰত প্লাছ থাকে হেতুক আমি 1 বুলি কৈ কম আৰু যদি এটা সাৰ্কুলৰ ভিতৰত মাইনাছ আছে হেতুক আমি -1 বুলি কৈ কম এইটোৱে হৈছে এটা টোকেন মডেল ঠিক আছে তো সি ইউ ইন দ্য নেক্সট সেশন থ্যাংক ইউ